বাকি খিনি যেতিয়া কমপ্লিট হয় তেতিয়া আপোনালোক এতিয়া নতুন হে ব্যৱহাৰ কৰিছো হাই হ্যালো এভরিওয়ান মোর চ্যানেলে আপনার পুনর্বাগতম আর আজি রাতিপুয়া আকো ফুরবলে উলাইছো মোর বাবাক লৈ আজি মোর হাজবেন্ড উলোয়া নাই কি হৈ আছে আৰু আপোনালোকেতো গমেই পায় আমি ফুৰি ভাল পাওঁ আৰু মোৰ বিবিটোতো আৰু বেছি ভাল পায় ফুৰিবলৈ উঠিকে ফুৰিব যাবৰ কাৰণে কিমান কি কি কৰি থাকে বাপৰি আৰু এবাৰ ঘূৰাই আনিলে আৰু হৈ যায় আৰু ইয়াত আৰু এনি টাইম খালী মোৰ লগতে থাকে ভাবিলোঁ আপোনাৰ লগতে অকণমান কথা পাতি পাতি ফুৰি আহোঁ কোনোতো নাই পিছপিনীও নাই আগপিনীও নাই কাৰো লগত কথা পাতি পাতি যে ফুৰি থাকিম সেইটো কাৰণে আপোনাৰ লগত ভাবিলোঁ আপোনালোকৰ লগত কথা পাতি পাতি ফুৰি আছোঁ বাবা হাই দিয়া হাই হাই দিয়া আৰু এটা কথা ই মোৰ লগত এনি টাইম থাকে সেইটো কাৰণে মই ভাত চাত বনোৱাৰ কাৰণে অকণমান টাইম মানে ভালকৈ নেপাওঁৱে আৰু ই ইমান টেলেণ্টেড ন কথাবিলাক পটককৈ কেপচাৰ কৰি লয় কেনেকৈ কি কৰিব লাগে নালাগে আৰু কথাবিলাক কেতিয়াবা এনেকৈ কৈ দিয়ে যেনি পুৰা গম পায় যে কি ক'ব লাগে সেইখিনি সময়ত এনেকৈ একদম কিন্তু আৰু তাক আৰু এনি টাইম মই ইংলিছত কেইটামান কথা শিকাই থাকোঁ কেতিয়াবা আৰু এনে অসমীয়াতে সুধি থাকোঁ যাতে সৰুৰ পৰা শিকক এইটো এতিয়া মাত্ৰ 10 মাহত পৰিছে 10 মাহ হোৱা নাই এইবিলাক 14 তাৰিখে হৈ যাব মোৰ হাত দেখাইছে ওপৰত ধৰি ধৰি সেইটো কাৰণে তলত ধৰিব সেইটো চাই ৰাস্তাটো আৰু কৰিবলৈ আহিছোঁ কালি বেজি দি পিনে ঘৰলৈ গুচি গৈছোঁ কাৰণ ঘৰলৈ গুচি গৈছোঁ মানে কি ভাত চাতটো বনোৱা নাই ঘৰত সেইটো কাৰণে ঘৰত গুচি গৈছোঁ যাতে ভাত খাবলৈ মায়ে মাতিছিল তাৰপিছত মই হাত বিষাই গৈছোঁ একদম কেমেৰাটো ধৰি ধৰি ইয়াৰ পাপাই নাই আহা পাপাই শুই আছে ইমান এলে হোৱা না শুয়ে থাকে খালি শুই থাকিব ইমান ভাল পায় হয়তো শুই থাকিব হয়তো মোবাইল চাই থাকিব হয়তো কিবাকিবি কৰি থাকিব মানে এনেই মানে কি কৰি নাথাকে আৰু কিবা এটা কাম দিলে কাম কাম চাম একো নকৰে খালি মোবাইল চাব আৰু হয়তো শুই থাকিব এই দুটা কাম আছে তাত আৰু খোৱা বোৱা যিখিনি টাইমত লাগে সেইখিনি টাইমত খাব সেয়ে আমাৰ আগে দি এখন গাড়ী গ'ল সেইটো মোৰ বাবা চাই আছে আমাৰ বাবাই গাড়ী চাব ইমান ভাল পায় আপোনাৰ মেইন ৰোডলৈকে আহি পাইছোঁ তাত দেখাই আছোঁ এতিয়া হ'ল মেইন ৰোড যোৱা ৰাস্তা আৰু পিছপিনে সেইপিনে সিদিও যাব পাৰে মেইন ৰোড এইদিও ঘূৰি যাব লাগে সেইটো ডাইৰেক্ট নহয় এইটো হ'ল ডাইৰেক্ট ৰাস্তা মেইন ৰোডৰ ওচৰতে থাকোঁ মেইন ৰোডৰ ঘৰৰ ওচৰতে আৰু আমাৰ মাহঁতৰ ঘৰৰ ওচৰতে সেইটো কাৰণে পটককৈ ঘৰত যাই ওলাওঁ আৰু এতিয়া আমাৰ বাবা অকণমান গাড়ী আৰি চাব সেইকাৰণে মই অলপ ৰেষ্ট কৰিছোঁ ইয়াতে মোৰ হাত চাত বিষাই গৈছে কেমেৰাটো নাইয়ে মোবাইল দি শ্বুট কৰিব লাগে এইটো মোবাইলটো ধৰোঁতে অকণমান অসুবিধা হয় ন সেইটো কাৰণে এনেকৈ ধৰি আছে হাত বিষাই গৈছে মই বেছিকৈ কথা ক'ব নাজানো সেইটো কাৰণে কিজানি মোৰ ছাবস্ক্ৰাইবাৰ কম আছে আৰু ভিউৱাৰ্ছো কম আছে সেইটো কাৰণে বাট লাহে লাহে চব জানি ল'ম এতিয়া নতুনহে ব্যৱহাৰ কৰিছোঁ ইউটিউবটো মানে ভিডিঅ' বনাবলৈ সেইটো কাৰণে লাষ্টত ময়ো লাহে লাহে জানি লওঁ কেনেকৈ ভালকৈ মানে কথা ক'ব লাগে ভিডিঅ' কৰিব লাগে বস্তুটো ভালকৈ শিকা নাই এতিয়ালৈকে সেইটো কাৰণে একো নাই হৈ যাব মানুহৰ হয়ে বৰ্তমানতো নতুন নতুন সেইটো কাৰণে ভিউজো কম আহিব ধৰি লওক আপোনাৰ লাইক আৰু হেৰিও কম আহিব ছাবস্ক্ৰাইবাৰ কম আহিব কোনো নাই চেষ্টা কৰিয়ে যাম চেষ্টাৰ ফল সদায় মিঠা হয় নিশ্চয় জানে আপোনালোকে আৰু কি আৰু কালি যোৱাকালি এটা মই ভিডিঅ' দিছিলোঁ ব্লগ বনাই বাট তাতে ছাউণ্ড বেছি আহি গৈছে কোনোবাই মোক কমেণ্টত কৈছে যে আপোনাৰ কথাবিলাক নাহে ছাউণ্ডেই আহে বেছিকৈ সেইটো কাৰণে মই এইটো সুধাৰে ল'ম আৰু ভালেই হৈছে মোক কমেণ্টত জনাইছে
মই হিটো বস্তু হে কৰিব পাৰিম সাউন্ড নেদিম বুলি ভাবি আছো এতিয়া নেচাৰেলি চিম্পল বনাম দুটা দাঁত ওলাইছে দুটা দাঁত ওলাইছে আৰু ওপৰত ছাইডত এটা দাঁত ওলাইছে মাজৰ ওপৰৰ দাঁতৰ সেইটো ওলা ওলোৱা নিচিনা হৈ গৈছে মাজে মাজে মই ভিডিঅ'টো কৰা পৰি যাওঁ চাওক বিল্ডিং ঘৰ আমাৰ এনেকুৱা নচিব কৰিছে বিল্ডিং ঘৰ হ'ব দিয়ক পিছত লগ পাইছোঁ ঘূৰি ঘূৰি যায় ইয়াৰ ঘূৰি ঘূৰি যায় ঘৰলৈ বহুত কুকুৰ আছে বহুত একগাল কাম আছে ধৰি লওক কাপোৰ ধুবলৈ আছে বহুত কুকুৰটো মনে মনে আহি আছে একগাল কাপোৰ ধুবলৈ আছে তাৰপিছত চাহ পানী খাই অকণমান ৰেষ্ট কৰিম ৰেষ্ট নহয় ৰেষ্টটো ৰাতিপুৱা হ'ব নহয় চাহ পানী খাই পিনে বাবুক খুৱাই পিনে গা চাহ ধুব যাম গা চাহ ধোৱাৰ পিছত বহুত কাম আছে তাৰপিছত ৰুমটো চাফা কৰিম কালি আধা মই ৰাতি ৰুমটো চাফা কৰি থৈ দিছোঁ তথাপিতো আৰু চাফা কৰিব লাগিব একদম ৰুমবিলাক মিচি হৈ থাকে এনিটাইম মিচি ফুল দেখিছে কালি মই দেখাইছিলোঁ ফুল ৰাস্তাৰ ওচৰতে আছে ভাল লাগে মোক ফুল দেখিলে কিন্তু মই ফুল ৰুই থৈ দিছিলোঁ কিন্তু চব বেয়া হৈ গৈছে কি কৰোঁ ঠিক আছে আপোনাৰ লগ পাম আমি অকণমান হেল্ল' এভৰিৱান ঘূৰি ঘূৰি এতিয়া চাহ খাবলৈ ওলাইছোঁ চাহত মই লৈছোঁ কিনা বস্তুৱে তাৰমানে বনাবলৈ কি নহ'ল নাইয়ে একো বস্তু বনাবলৈ সেইটো কাৰণে কিনা বস্তু লৈছোঁ অকণমান বিস্কুট লৈছোঁ অকণমান টপ কি কি কয় কুকিজনো কি কয় নাজানো পপ পপ তাৰপিছত এইটো চানা লৈছোঁ আৰু চাহ এইটো দিয়ে আমি চাহ খাম আজি ৰাতিপুৱা তেন্তে চাহ খাওঁ আপোনালোকেও খাওক চাহ হেল্ল' এভৰিৱান মই এতিয়া গা পা ধুই আহিলোঁ আৰু এতিয়া বাবুৰ লগত অকণমান খেলি আছোঁ বহুত বস্তু আমি এনেকুৱা কৰি আছোঁ মোৰ ৰুমটো একদম কিবাকিবি কৰি থৈছে মই আপোনাক দেখাই আছোঁ এটা এটা বস্তু লাগি থাকে সেইটো চাওক কি লাগে মোৰ তাক ধৰি ধৰি এতিয়ালৈকে মোৰ বিচনাখনে পাৰা হোৱা নাই এই পৰি গ'ল কি কৰি আছে চাওক সি মই সেয়া বেছিভাগ ডাইপাৰ নিপিন্ধাওঁ ডাইপাৰ পিন্ধালে অকণমান ৰাছ চাছ হৈ যায় মানে বেছি গৰমৰ ডাইপাৰ এনেও বাচ্চাক বাচ্চাবিলাকক পিন্ধাব নালাগে সেইটো কাৰণে মই এনেই থৈ দিওঁ খোলা খোলা তাক আকৌ কিবা কিনি আকৌ বস্তু লাইট বুজাব লাগিছে কি লাগে এতিয়া কি লাগে এইটো লাগে এইটো লাগে বাবা হা ক'ত যাই আছা ক'ত যাই আছা ক'ত যাই আছা হা ক'ত যাই আছা বাবা ধনু কি না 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 আহ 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 এইবিলাক খেলি খেলি কি অৱস্থা কৰি থৈ দিছে মোৰ পালেঙত উঠি গৈছে নিজে নিজে কি কে কি কি লাগে এইটো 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 লাগে
ulaisu aji eku nai aji ase mas bhaji aru daili e bhat khaisu ah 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 aba ade ah Pori jaboi balen dok dok. Hello everyone. Apnalokor khaba holne nai. Moi ei matro khalu bhat aji ekon asil hetu karone apnalokor logot moi ek share kora nai. Aru azir karone bidai loisu aji ikhinide homapto korilu mor blog tu aru eta bostu dekhaboloi asil apnalogor etu sauk etu moi nije hati di bonua apnalogo kenuka lagise etu hol table cloth bonai asu duta stock hoi gise matro baki khini jetia complete hoi tedi apnalogok moi share korim nishchoy aru eneko bonaisu sok kenko lagise bhal ne aru itu rose flower tu apni horu lora salik winter seasonot a muffler type bonai dibo pare dui side duta hei kori etu bonai dibo parbo ei tu moi ni just table top bonaisu etu karone moi summer seasonot bonao aru winter season to bonao enhen type or rose food aru hei kosi kata di bonai so ajer karone ikhini asil okay bye bye aru mor video to bhal pale please like koribo subscribe koribo aru jene jene mor channel notun aise te hote subscribe korbo ar subscribe kora geta please like koribo share koribo ar comment nishchoy koribo okay bye bye ajer karone